Namaskar friends, welcome my back to YouTube channel. Special surprise cake. Like it, Nikki. Namaskar friends, welcome my back to YouTube channel. Obolu, namaskar. Boriya. Adi mane pura ekdom maya start koise video tu. Ako akoi par apuni koi diok kene ke? Yore. Welcome channel. You were.
চাকচোন ইমান ধুনীয়া এযোৰ মানে একদম হাতেৰে বনোৱা চাদৰ মেখেলা এযোৰ দিছে আৰু এইখিনি বাৰু ইমান এইখিনি চিম্পল হয় বাৰু এইখিনি এনেকুৱা নাই কিন্তু এইখিনি চাওঁ না ইমান ধুনীয়া এম্ব্ৰইডাৰী একদম ধুনীয়াকে পিন্ধি কিনে ৰিলচ বনাই আপোনালোকে দেখাম মানে মানে দেখাই দিলোঁ চ' বহুত বহুত ধন্যবাদ বা ইমান ধুনীয়া মানে লাইফত ফাৰ্ষ্ট টাইম মই ইমান ধুনীয়া এটা গিফ্ট পাইছোঁ এয়া এইখন যে ইমান ভাল লাগিছে এম্ব্ৰইডাৰী কৰিছে আৰু আপোনালোকেও যদি বিচাৰে এনেকৈ বাক মানে অৰ্ডাৰ দিব পাৰিব মই তেওঁৰ ইনষ্টাগ্ৰামৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম আৰু নামটো হ'ল শিখা ভূঞা বুলি আপোনালোকে কণ্টেক্ট কৰিব পাৰিব মাহঁতো গ'ল আৰু অকণমানি কেক আছে দেখিছেনে মানে মাজৰখিনি চবকে খুৱাই দিলোঁ আজি বাপেকে আৰু লগতে এওঁ মানে শুই আছে আৰু লগত এইটো মানে কেক যি দেখিছোঁ কোনো মই এতিয়া এওঁক খুৱাম এইফালে মহাজন কেক চেক খাই পুৰা গু কেক খাই পেলাই শুই আছে হা শুই আছে এইবোৰ আছে দেখিছেনে গাইছি বহুত বেয়া জমনি হল আৰু কেকটো বনোৱাৰ কাৰণেও বা মানে বহুত বহুত ধন্যবাদ মামনি বা তুমি যে কেকটো বনাই দিছা ন সেইকাৰণে তোমাক মানে মানি গৈছো আশা কৰিছো আপোনালোকে ভিডিঅটো চাই ভাল পালে যদি ভাল পাইছে নিশ্চয় লাইক কমেণ্ট শ্বেয়াৰ আৰু যদি নতুন হয় প্লিজ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব তাকে কৈ আজিলৈ ইয়াতে সামৰিছো অ বোলো নমস্কাৰ বাই বাই ফ্ৰেণ্ডছ লাভ ইউ বাই